নমস্কাৰ মই আজাদ সিং ইংৰাজী নৱবৰ্ষ 2026ৰ সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ উইচিং ইউ এ হ্যাপি নিউ ইয়াৰ নতুন বছৰ মানে এটা নতুন যাত্ৰা মনত নতুন উদ্যম মনত নতুন সপোন নহয় জানো সঁচাকৈ এই বছৰটো সকলোৰে বাবে সুখময় হোক আনন্দময় হোক আৰু পূৰ্ণ হোক মনৰ সেই মিঠা মিঠা সপোনবোৰ কিন্তু কথা এটা কওঁ কেৱল কামনা কৰিলেই বা উইশ কৰিলেই জানো তোমালোক জীৱনত সফল হ'ব পাৰিবা ইয়াৰ পোনপটীয়া উত্তৰটো হ'ব কেতিয়াও নহয় তেতিয়াহ'লে তোমালোকক জীৱনত সাকসেস কোনে দিব পাৰে তোমালোকৰ বন্ধুবৰ্গই তোমালোকৰ পৰিয়ালে কোনোবা এটা সুযোগে নে ভগৱানে সত্যটো হৈছে যে আমাক সাকসেস আমাৰ পৰিয়ালো দিব নোৱাৰে আমাৰ বন্ধু দিব নোৱাৰে আমাক কোনোবা এটা চান্সও দিব নোৱাৰে আৰু ভগৱানেও নিদিয়ে আমাক জীৱনত সাকসেস কেৱল মাত্ৰ আমাৰ একাগ্ৰ আৰু কনসিস্টেন্সি কৰ্ম শক্তিয়েহে সাকসেস দিব পাৰে মনত ৰাখিবা ভগৱানে কেৱল সেইজনৰহে সহায় কৰে যিজনে নিজৰ টাৰ্গেট এচিভৰ বাবে অবিৰাম চেষ্টা আৰু কৰ্ম কৰে এই পৃথিৱীখন য'ত তোমালোক মই আমি সকলোৱে বাস কৰিছো এইখন হৈছে আমাৰ কৰ্মভূমি ইয়াত মানুহৰ কৰ্ময়েহে গুৰুত্ব ৰাখে আমাৰ ৰং ৰূপ সৌন্দৰ্যৰ গুৰুত্ব নাথাকে ইয়াত মানুহে কৰ্মৰ জৰিয়তেহে অমৰত্ব লাভ কৰিব পাৰে এতিয়া কিমান কত মানে ব্যক্তি আছে যিবিলাকে আমাৰ মাজৰ পৰা কাহিনী বাই আঁতৰি গৈছে কিন্তু আমি তথাপি তেওঁলোকক মনত ৰাখিছো কিয় কেলেকি তেওঁলোকৰ কৰ্মৰাজিৰ বাবে তেওঁলোকৰ এচিভমেন্ট আমাৰ বাবে প্ৰেৰণাৰ উৎস হয় সেইবাবে আমি তেওঁলোকক জীয়াই ৰাখিছো নিজৰ হৃদয়ৰ মাজত নহয় জানো এই পৃথিৱীখন যোগ্যজনৰ বাবেহে ভাগ্যৰ স্থান হয় যোগ্য ভাগ্য বসুন্ধৰা বুলি এষাৰ কথা আছে অৰ্থাৎ বসুন্ধৰাখন যোগ্যজনৰ বাবেহে ভাগ্যৰ স্থান হয় আনখিনি কথা কোৱাৰ মোৰ এটাই মতলব আছে যে তোমালোকে 2026 বৰ্ষটোক নিজৰ জীৱনৰ টাৰ্নিং পইণ্ট হিচাপে লোৱা নিজৰ চিন্তাধাৰা নিজৰ দৃষ্টিভংগীক সম্পূৰ্ণৰূপে সলনি কৰা আমাৰ মন মস্তিষ্কত সেইবিলাক কথাৰে প্ৰভাৱ থাকে যিবিলাকৰ বিষয়ে আমি প্ৰতিদিনেই চিন্তা কৰোঁ আমি ভাবো যদি তোমালোকে ভাবা যে মই জীৱনত সফল হ'ব নোৱাৰিম মোৰ দ্বাৰা নহ'ব মোৰ ইমান সামৰ্থ্য নাই মই নোৱাৰিম তেতিয়াহ'লে এই কথা একদম নিশ্চিত যে তোমালোকে জীৱনত কেতিয়াও সাকসেস হ'ব নোৱাৰিবা তাৰ গ্যাৰান্টি আছে মনত ৰাখিবা যিসকল ব্যক্তিয়ে পজিটিভ থিংকিংক ষ্ট্ৰেংথ দিছে সেই সকলৰ বাবে জীৱনৰ অগ্ৰগতিৰ বাটত কোনো পৰিস্থিতিয়ে কিন্তু বাধা হ'ব নোৱাৰে গতিকে তোমালোকেও নিজৰ থিংকিংক সলনি কৰিব লাগিব যেতিয়া তোমালোকে পজিটিভভাৱে চিন্তা চৰ্চা কৰিবলৈ আৰম্ভ কৰি দিবা তেতিয়া তোমালোকৰ সাবকনসিয়াস মাইণ্ডে তোমালোকক সেইটোৱে জীৱন দিবলৈ আৰম্ভ কৰি দিব এটা এক্সাম্পল দিব বিচাৰিছো বিখ্যাত বিজ্ঞানী থমাস আলভা এডিসনৰ নাম তোমালোকে সকলোৱে নিশ্চয় শুনিছা তেওঁ ইলেক্ট্ৰনিক বাল্ব তৈয়াৰ কৰোঁতে 10,000 বাৰ বিফল হৈছিল ভাবাচোন এবাৰ নহয় দুবাৰ নহয় সম্পূৰ্ণ 10,000 বাৰ তেওঁ বিফল হৈছিল তাৰ পাছতো তেওঁ এইটোৱে মন্তব্য কৰিছিল যে মই বিফল হোৱা নাই কেৱল মাত্ৰ বুজিলো যে ই 10,000 ধৰণেৰে কাম নকৰে নিজৰ সেই হাৰ নমনা মনোবৃত্তি নিজৰ পেশন আৰু আত্মবিশ্বাসৰে পৰিণতি যে তেওঁ অৱশেষত বিশ্ববাসীক ইলেক্ট্ৰনিক বাল্ব আৱিষ্কাৰ কৰি দেখুৱাব পাৰিছে গতিকে ভিডিঅ'টোৰ শেষত কেৱল মাত্ৰ এটাই কথা ক'ব বিচাৰিম যে এই 2026ত নিজকে চেঞ্জ কৰা নিজৰ নেগেটিভ থিংকিংক পজিটিভ থিংকিংলৈ যদি তোমালোকে এই কাম কৰি ল'ব পাৰা তেন্তে 2026 কেৱল তোমাৰ বাবে যদি এই ভিডিঅ'টোৰ পৰা কিবা শিকিব পাৰিছা তেতিয়াহ'লে নিশ্চয় ভিডিঅ'টো লাইক কৰিবা নিজৰ বন্ধু আৰু আত্মীয়ৰ সৈতে শ্বেয়াৰ কৰিবা আৰু যদি চেনেলটোত প্ৰথমবাৰ আহিছা তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু বেল আইকন প্ৰেছ কৰি দিবা আকৌ লগ হ'ম তোমালোকৰ সৈতে আন এটা ইম্পৰ্টেণ্ট ভিডিঅ' লৈ